প্ৰিয় ছাত্ৰ ছাত্ৰীসকল নমস্কাৰ তোমালোকক গণিত পাঠলৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত পঞ্চম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ পেজ নং ফৰ্টি ছিক্সত থকা অৰ্ণৱৰ সমস্যা সমাধান কৰোঁ অহা এয়াত থকা গণিতসমূহ সমাধান কৰি বুজাই দিয়াৰ চেষ্টা কৰা হৈছে প্ৰিয় ছাত্ৰ ছাত্ৰীসকল আজি অহা তোমালোকৰ গণিত পাঠ্যপুথিৰ পেজ নং ফর্টি সিক্স থকা অর্ণবর সমস্যা সমাধান করো আহা অর্ণবর দেওতকে ঘৰৰ কাতে থকা মাতির ডার রবিস্যর খেতি কৰিবলৈ সিদ্ধান্ত ললে মারিড তলত দিয়া ধৰণে ভাগ করলি ভাগ কৰি দিয়া আছে দিয়েছে চাইলোয়া হাইতে আমি এই প্রশ্নবর সমাধান কর প্রথম প্রশ্ন আসলে অর্ণবর দেতাকে খেতে করবলে মাটি ডরার কালি কিমান আহাসন আমি মাটি ডরা চাই লও এই মাটি ডরার প্রথমে আমি দিকটো কিমান আছে চাই লব লাগিব দিকটো কিমান আছে ইয়ার পেয়ে কিমান আছে টুয়েন্টি ইয়ার পেয়ে কিমান আছে থার্টি তার মানে টুয়েন্টি প্লাস থার্টি কিমান হব ফিফটি তার মানে দিকটো কিমান পালো ফিফটি মিটার মানে পঞ্চাশ মিটার দিকটো হব পঞ্চাশ মিটার আর প্রস্থটো প্রস্থটো ইয়ার পেয়ে কিমান আছে ফিফটিন ইয়ার পরে এলাকা আছে টুয়েন্টি ফাইভ তো মানে পঁচিশ ফিফটিন কি পাল ফর্টি এই মাটি ডরার হল ফিফটি মিটার আর প্রস্তুতি হল 40 মিটাৰ সমাধান অর্ণবর খেতি কৰিবলৈ লোৱা মাতিডরার দিকটা কিমান পাইছিল আমি ফিফটি মিটাৰ আর প্রস্তুতি কিমান পাইছিল ফৰ্টি মিটাৰ এতিয়া খেতি কৰিবলৈ লোৱা মাটিডৰাৰ কালি কিমান হব কালিটো আমি কালিৰ সূত্রটা জানো আমি দি কিন্তু দিক প্রস্তু কিমান পাইছিলোঁ ফিফটি মিটাৰ আৰু প্রস্তুতি ফৰ্টি মিটাৰ কালিত আমি বৰ্গ লিখিব লাগে বৰ্গ মিটাৰ বর্গ আমি পুল কৰিলে কিমান পাম শূন্য দুটা বঢ়াই দিলোঁ প্ৰথমে শূন্য শূন্য চাৰি পাঁচ গুণ বিছ তাৰমানে টু থাউজেণ্ড বৰগ মিঠা নেক্সট প্ৰশ্নটো আছিলে মাটিডৰাত বেৰ দিবলৈ কিমান দৈৰ্ঘৰ বেৰ লাগিব তাৰমানে মাটিডৰাত বেৰ দিবলৈ কিমান দৈৰ্ঘ বেৰ লাগিব বেৰ লাগিব মানে আমাক কি উলিয়াব লাগিব এই মাটিডৰা আমি পৰিসীমাটো উলিয়াব লাগিব হয়নে আহন কৰোঁ মাটিডৰাত বেৰ দিবলৈ বেৰ লাগিব অৰ্থাৎ মাটিডৰা পৰিসীমা আমি উলিয়াব লাগিব পৰিসীমাৰ ফৰ্মতো আমি যিহেতু এইটো আই থকাৰ আছিলে মাটিডৰা দুই পুৰণ দিশ প্লাছ পস্তু টু লিখিলোঁ ইন্টু দিশ কিমান পাইছিলোঁ ফিফটি মিটাৰ প্লাছ পস্তুটো কিমান পাইছিলোঁ ফৰ্টি মিটাৰ কিমান হ'ব টু ইনটো আমি পঞ্চাছৰ লগত চল্লি যোগ কৰি কিমান পাম নাইণ্টি নাইণ্টি মিটাৰ এতিয়া নাইণ্টিৰ লগত টু ইনটো কৰিলে কিমান পাম দুই শূন্য শূন্য নদী উন্নত এশ আশী মিটাৰ তাৰমানে মাটিডৰা আঁত বাই দিবলৈ কিমান কিমান দৈৰ বেৰ লাগিব এশ আশী মিটাৰ বেৰ লাগিব এতিয়া এই বছৰটো কৰোঁ এক মিটাৰ বেৰ দিওঁতে যদি চল্লিছ টকা খৰচ হয় মাটিডৰাৰ চাৰিওফালে বেৰ দিওঁতে মোৰ কিমান টকা খৰচ হ'ব তাৰমানে এক মিটাৰত খৰচ হয় চল্লিছ টকা তেনেহ'লে আমি পৰিসীমা কিমান পাইছিলোঁ এশ আশী মিটাৰ হয় নাই এশ আশী মিটাৰত কিমান খৰচ হ'ব এশ আশীৰ লগত চল্লিছ পূৰণ কৰি দিলে হৈ যাব আহাচোন কৰোঁ মাটিটোৰ পৰিসীমা কিমান পাইছিলোঁ এশ আশী মিটাৰ এক মিটাৰ বেৰেওতে খৰচ হয় কিমান চল্লিছ টকা এতে একে এশ আশী মিটাৰ বেৰেডিঅ'তে খৰচ হ'ব এশ আশীৰ লগত আমি চল্লিছ পূৰণ কৰি দিব লাগিব এশ আশীৰ লগত চল্লিছ ফুৰণ কৰিলে কিমান হ'ব প্ৰথমে শূন্য দুটা বঢ়াই দিলোঁ চাৰি আঠ গুণ বত্ৰিছ দুই তিনি চাৰি গুণ চাৰি তিনি সাত তাৰমানে সাত হাজাৰ দুশ টকা এতিয়া আহা আলু খেতি কৰা মাটিডৰাৰ কালি কিমান আহা আমি চিত্ৰটো চাই লওঁ আলু খেতি কৰা মাটিডৰা এইটো আছিলে এইটোত আলু খেতি কৰিছিলোঁ হয় নাই ইয়াৰ দিশটো কিমান আছে দিশটো আছে থাৰ্টি মিটাৰ আৰু পষ্টটো কিমান আছে থাৰ্টি মিটাৰ হয়নে তাৰমানে দিশটোও থাৰ্টি পষ্টটো থাৰ্টি এইটো বৰগাকাৰ আলু খেতিৰ জেগাটো হয়নে আমি ইয়াৰ কি উলিয়াব লাগে কালি আহাচোন উলিয়াওঁ আলু খেতি কৰা মাটিডৰাৰ কালি কিমান হ'ব আমি দি কিন্তু পষ্ট লিখিব পাৰোঁ বা যিহেতু এইটো বৰগাকাৰ তাৰমানে আমি বৰগৰ কালিৰ সমলটো জানো বাহৰ ইণ্টু বাঘ বা দিগ ইণ্টু পষ্ট একেই কথা এতিয়া দীঘ থাৰ্টি পষ্ট থাৰ্টি আমি কি লিখিব লাগিব বৰ্গ মিটাৰ থাৰ্টিৰ লগত থাৰ্টি ইণ্টু কৰিলে কিমান হ'ব তিনিদিনখন ন আঢ়্য দুটা বহি যাব তাৰমানে নশ বৰ্গ মিটাৰ আলু খেতি কৰা মাটিডৰাৰ কালি নশ বৰ্গ মিটাৰ নেক্সট প্ৰশ্নটো আছিলে বেঙেনাৰ খেতি কৰা মাটিডৰাৰ পৰিসীমা নিৰ্ণয় কৰা আহাচোন আমি যিটোৰে চাই লওঁ বেঙেনা খেতি কৰা ঠাইডোখৰ বেঙেনাৰ খেতি সেইডোখৰত ইয়াৰ দিশটো আছে কিমান পঁচিছ মিটাৰ আৰু প্ৰস্তুটো আছে কিমান দহ মিটাৰ আহাচোন এতিয়া ইয়াৰ আমি পৰিসীমা উলিয়াওঁ বেঙেনাৰ খেতি কৰা মাটিডৰাৰ পৰিসীমা কিয় হ'ব যিহেতু বেঙেনাৰ খেতি কৰা মাটিডৰা আয়তকাৰ আছিলে আয়তৰ ফৰ্মত টু পুরন দিক প্লাস টু পুরন দিক কি আছিলে আমি পালো পঁচিশ হয় না পঁচিশ মিটার আর টু দ যোগ কৰিলে কিমান হব থাৰ্টি ফাইভ ফাইভৰ লগত দুই যদি আমি পূৰণ কৰি কি পাম পাঁচ শূন্য তিনি সত্তৰ মিটাৰ এতিয়া অহা শেষৰ প্ৰশ্নটো কৰোঁ আটাইতকৈ কম ঠাইত কি শস্যৰ খেতি কৰা হৈছিল আহাচোন আমি ছবিটো ভালদৰে চাই লওঁ আমি দেখিলোঁ যে বন্ধাকবি খেতি কৰা ঠাইডোখৰৰ দিশটো কিমান আছিলে টুৱেণ্টি মিটাৰ আৰু প্ৰস্তুতো আছিলে পোন্ধৰ মিটাৰ ইয়াৰ কালি কিমান হ'ব বিছৰ লগত পোন্ধৰ পূৰণ কৰি কিমান হ'ব তিনিশ হয় নাই পোন্ধৰ টকা ত্ৰিছ তিনিশ তিনিশ বৰ্গ মিটাৰ বন্ধাকবি খেতি কৰা মাটিডৰাৰ কালি হ'ব থ্ৰী হাণ্ড্ৰেড বৰ্গমিটাৰ আৰু আমি যদি আলু খেতিটো চাওঁ আলু খেতিটো আলু খেতি কৰা ঠাইডৰাৰ দিশটো কিমান হৈছে থাৰ্টি প্ৰস্তুত থাৰ্টি ইয়াৰ কালি কিমান হ'ব থাৰ্টি ইন্টু থাৰ্টি কিমান হয় নশ বৰ্গমিটাৰ হয়নে এতিয়া অহা আমি চাই লওঁ নহৰু খেতি কৰা ঠাইডৰ আছিলে কি দিশটো আছিলে পোন্ধৰ মিটাৰ আৰু স্পষ্ট আছিলে দহ মিটাৰ ইয়াৰ কালি কিমান হ'ব পোন্ধৰৰ লগত দহ পূৰণ কৰিলে কিমান হ'ব এশ পঞ্চাছ বৰ্গ মিটাৰ ইয়াৰ কালি হ'ব নহৰু খেতি কৰা ঠাইডৰাৰ বা মাটিডৰাৰ কালি হ'ব ওৱান ফিফটি বৰ্গ মিটাৰ এতিয়া বেঙেনা খেতি কৰা মাটিডৰাৰ কালি কিমান হ'ব কালি ভ্ৰমণত আমি দৰিকণিটো প্ৰস্ত টুৱেণ্টি ফাইভ পূৰণ দহ কিমান হ'ব দুশ পঞ্চাছ বৰ্গ মিটাৰ আৰু মটৰ খেতি কৰা ঠাইডৰাৰ দিশটো আছিলে থাৰ্টি মিটাৰ আৰু প্ৰস্তুত আছিলে দহ মিটাৰ ইয়াৰ কালি কিমান হ'ব থাৰ্টি পুৰণ দহ বৰ্গমিটাৰ তাৰমানে তিনিশ বৰ্গমিটাৰ এতিয়া অহা মূলা খেতি কৰা ঠাইডৰাৰ দিশটোও দহ প্ৰস্তুটো দহ এইটো বৰগৰ কাৰণে নাই তেয়াৰ কালি কিমান হ'ব দহ পুৰণ দহ তাৰমানে এশ বৰ্গ মিটাৰ আমি তুলনা কৰি পালোঁ যে আমি যদি গালিবিলাক তুলনা কৰোঁ তেতিয়া আমি কি পালোঁ যে মূলা খেতি কৰা মাটিডৰাৰ গালি আটাইতকৈ কম এটাকৈ আমি ক'ব পাৰোঁ আটাইতকৈ কম ঠাইত মূলা খেতি কৰা হৈছিল আটাইতকৈ কম ঠাইত কি খেতি কৰা হৈছিলে মূলা খেতি কৰা হৈছিলে মূলা খেতি কৰা হৈছিল মাই ডিয়াৰ ভিউৰছ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব যাতে পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন সৰ্বপ্ৰথমে পাই যায় থেংক ইউ ছ'